লাইভ জামগুৰিহাটৰ যি পদক্ষেপ আগবঢ়াই আহিছে, গতিকে মই নতুন বছৰৰ কাৰণে তেওঁলোকলৈ শুভেচ্ছা, আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, যাতে তেওঁলোকে যি ছ'চিয়েল মিডিয়াৰ জৰিয়তে আমাৰ অঞ্চলটোক আগুৱাই নিবৰ কাৰণে, ৰাইজক সচেতন কৰিবৰ কাৰণে, ৰাইজৰ মাজত সজাগতা আনিবৰ কাৰণে তেওঁলোক সক্ষম হয় আৰু তেওঁলোকে সমগ্ৰ অঞ্চলটোৰ মানুহৰ মাজত মৰম চেনেহ, সমন্বয়, সম্প্ৰীতি, এনাজৰীডাল টনকিয়াল কৰি অঞ্চলটোৰ বিকাশৰ কাৰণে, অঞ্চলটোৰ স্বাৰ্থ পূৰণ কৰিব পৰাকৈ তেওঁলোকে আগবাঢ়ি যাব পাৰে। ইয়াৰ বাবে এই বৰ্ষটিত মই তেখেতসকললৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু বিগত দিনবিলাকত তেওঁলোকে যি জামুগুৰি অঞ্চলৰ উন্নতিৰ কাৰণে বা জামুগুৰি গৌৰৱ সমগ্ৰ অসমতে বিয়পাবৰ কাৰণে যিখিনি পদক্ষেপ আগবঢ়াইছে, ইয়াৰ বাবে সমষ্টিটোৰ বিধায়ক হিচাপে তেওঁলোকলৈ কৃতজ্ঞতা জ্ঞাপন কৰি আগন্তুক বৰ্ষটিত নতুন উদ্যমেৰে তেওঁলোকে যাতে অঞ্চলটোক আগুৱাই লৈ যাব পাৰে, অঞ্চলটোক আমাৰ যিবিলাক প্ৰতিভা আছে সেইবিলাক বিকাশ কৰাৰ ক্ষেত্ৰত, অঞ্চলটোৰ গৌৰৱ প্ৰতিষ্ঠিত কৰাৰ ক্ষেত্ৰত সফল হ'ব পাৰে, এই কামনা কৰিলোঁ। আৰু মই এই অনুষ্ঠানটোৰ জৰিয়তে চতিয়া সমষ্টিৰ জনসাধাৰণলৈ আগন্তুক নৱবৰ্ষৰ, ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ।